বন্ধুসকল, মোৰ ঘৰত মটৰ নাই, ফ্ৰিজ নাই, টিভি নাই, আৰু আপোনাৰ যিখিনিত ভল্টেজ বেছি লাগে সেইখিনি বস্তু একোৱে নাই। তথাপিও মাহে মাহে বিল বাঢ়ি বাঢ়ি গৈ আছে। আপোনাৰ আজি 3-4 মাহ আগত আহিছিলে আপোনাৰ 470-530 এনেকৈ কৰি পেলায়, আৰু বিলৰ যিখন কাগজ দিয়ে সেইখন কাগজটো মোহাৰিয়ে যায়। গতিকে আজি আপোনাৰ 4 ফেব্ৰুৱাৰী আজি যিখন বিল আহিছে, আজি 4 বনাই থকা সময়ত আজি যিটো তাৰিখ হয় সেই তাৰিখত বিল আহিছে আপোনাৰ 600 টকা। তো এইটো বিভাগীয় কৰ্তৃপক্ষৰ ওচৰত অনুৰোধ হয়, আপোনালোকে ঘৰে ঘৰে আহি ভেৰিফাই কৰক, আৰু যধে মধে বিল বনাই দিলে এনেকৈ নহ'ব। জনতাৰ মূৰত মাধৱ মাৰ, জনতা নাখাই মৰিব, ভোকত মৰিব। তো গতিকে এইটো অনুৰোধ হয়, মৰাণ APDCL আহি পেলাই ঘৰে ঘৰে ভেৰিফাই কৰক কাৰ ঘৰত মটৰ আছে, ফ্ৰিজ আছে, টিভি আছে। মোৰ অকল LED বাল্ব আছে, LED বাল্ব জ্বলে, তাকো কাৰেণ্ট যোৱাৰ পিছত চাৰ্জিং আছে, চাৰ্জিং কৰা, চাৰ্জ হৈ থাকে, নিজে জ্বলি থাকে। তো গতিকে এনেকৈ হ'লে কেনেকৈ হ'ব? মাহে মাহে বিল বঢ়াই গৈ আছে, জনতাৰ মূৰত মাথা মাধমাৰ দি আছে, এনেকুৱা হ'লেতো নহ'ব। তো গতিকে আপোনালোকে আহি এইটো ভেৰিফাই কৰক, ভেৰিফাই কৰি পেলাই কাৰ কিমান বিল আহিব লাগে সেই হিচাপত আহিব লাগে। এতিয়া আহি পেলাই ইমান বিল দি থৈ গৈছে, আৰু যদি ফেন, টিভি, লাইট, মটৰ ব্যৱহাৰ কৰোঁ তেন্তে আৰু বহুত আহিব। তেনে এইটো অনুৰোধ হয় মৰাণ APDCLৰ ওচৰত যে আপোনালোকে আহি পেলাই এইটো চেক কৰক, আৰু যাৰ যিমান পৰিমাণৰ বিল হ'ব লাগে সিমান আহিব লাগে। 600 টকা সাধাৰণ নহয়, একো নথাকোঁতে যদি 600 টকা আহিছে আৰু তাতকৈ বেছি কিমান আহিব? তো গতিকে এইটো অনুৰোধ জনাইছোঁ, আৰু ভিডিঅ'টো যিসকলে চাই আছে যিমান পাৰে শ্বেয়াৰ কৰক, আৰু যাৰ যাৰ বেছি আহিছে যাওক অফিচলৈ, আৰু মই নিজেও যাম যাতে তেওঁলোকে এইটো চাই মেলি ডিছকাউণ্ট কৰি দিয়ে। ধন্যবাদ। জয় অসম।